নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মোৰ এই নতুন নতুন আহিবলগীয়া ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। বন্ধু বান্ধৱীসকল, আজি মই কথা পাতিম একাদশী ব্ৰত, সৰ্বশ্ৰেষ্ঠ ব্ৰত। এই ব্ৰত কৰিলে আমাৰ কি কি ফল পোৱা যায়, সেই কথাবোৰ জানিবলৈ আমি ভিডিঅ'টো চাব লাগিব। গতিকে আহক বন্ধু বান্ধৱীসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, হিন্দু ধৰ্ম অনুসাৰে একাদশী তিথি ব্ৰত ভগৱান বিষ্ণু পূজা কৰা হয়। হিন্দু ধৰ্মৰ বাবে একাদশী ব্ৰত মহত্বপূৰ্ণ বুলি মনা হয়। দশমীৰ দিনাৰ পৰাই মানুহে নিয়ম মানি পালন কৰিব লাগে। সেইদিনাৰ পৰাই নিৰামিষ আহাৰ খাব লাগে আৰু পূৰ্ণ ব্ৰহ্মচাৰী পালন কৰিব লাগে। ওম নমঃ ভগৱতে বাসুদেৱায়, এই মন্ত্ৰ জপ কৰিব লাগে ব্ৰত শেষ নোহোৱালৈকে। একাদশী দিনা ঘৰত ঝাৰু দিবলৈ নাপায়, লগতে চুলি দাড়ি আৰু নখ কাটিবলৈ নাপায়। এই একাদশী ব্ৰত পালন কৰিলে দিব্য ফল পোৱা যায়। এই ব্ৰত ৰাখিলে মানুহৰ মনৰ ইচ্ছা পূৰণ হয়, শ্ৰী হৰি বিষ্ণু ভগৱান প্ৰসন্ন হয়। এই ব্ৰতত ধন সম্পত্তি, বিদ্যা, পুত্ৰ আশা কৰিলে ফল পোৱা যায়, নিজৰ পৰিয়ালটোলৈ সুখ শান্তি ভৰি পৰে। এইকাৰণে এই ব্ৰত সৰ্বশ্ৰেষ্ঠ ব্ৰত বুলি কোৱা হয়। বন্ধু বান্ধৱীসকল, মোৰ এই ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নেপাহৰিব। আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।